নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো 4 বছৰীয়া B.ed ডিগ্ৰী সম্পৰ্কত। যিসকল ছাত্ৰ-ছাত্ৰীয়ে হায়াৰ সেকেন্ডাৰী পৰীক্ষা দিছে বা পৰীক্ষাত উত্তীৰ্ণ হৈছে সেই সকল ছাত্ৰ-ছাত্ৰীয়ে এই 4 বছৰীয়া B.ed ডিগ্ৰীটো কৰিব পাৰিব। 4 বছৰীয়া B.ed ডিগ্ৰী কৰিব খোজা ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এটা ভাল খবৰ আছে। যিসকল ছাত্ৰ-ছাত্ৰীয়ে এতিয়াও অনলাইন কৰা নাই সেই সকল ছাত্ৰ-ছাত্ৰীয়ে অনলাইন কৰিবৰ বাবে লাষ্ট ডেট ইতিমধ্যে এক্সটেন্ড কৰা হৈছে। যেহেতু লাষ্ট ডেট আজি আছিলে মানে 16 মাৰ্চত লাষ্ট ডেট আছিলে আৰু এতিয়া 31 মাৰ্চলৈকে লাষ্ট ডেট এক্সটেন্ড কৰা হৈছে। যিসকলে এতিয়াও অনলাইন কৰা নাই তেওঁলোকে অনলাইন কৰিব পাৰিবা। 4 বছৰীয়া B.ed ডিগ্ৰীটো যদি তোমালোকে পঢ়িব খোজা তেতিয়াহলে তোমালোকে এই 4 বছৰীয়া B.ed ডিগ্ৰীৰ পৰা কি সুবিধা লাভ কৰিবা। বহুতো ছাত্ৰ-ছাত্ৰী বা অভিভাৱকৰ মনত এই সম্পৰ্কত বিভিন্ন ধৰণৰ প্ৰশ্নৰ ইতিমধ্যে উদয় হৈছে। যেহেতু 4 বছৰীয়া B.ed ডিগ্ৰী যোৱা বছৰৰ পৰা নতুনকৈ আৰম্ভ হৈছে। যোৱা বছৰ বহুতো ছাত্ৰ-ছাত্ৰীয়ে ইচ্ছা থকাৰ ফলতো এই 4 বছৰীয়া B.ed ডিগ্ৰী কোৰ্সত এডমিশন লোৱা নাছিলে। যেহেতু বহুতৰ মনত এনেকুৱা ধৰণৰ প্ৰশ্ন হৈছিলে যে 4 বছৰীয়া B.ed ডিগ্ৰী কৰিলে আমি MA কৰিব পাৰিম নে নাই বা আমি যদি অন্যান্য শিক্ষকতাৰ বাবে অন্যান্য বৃত্তিত নিয়োজিত হ'ব খোজো তেতিয়াহলে 4 বছৰীয়া B.ed ডিগ্ৰী কৰিলে আমি সেইবিলাকৰ বাবে এপ্লাই কৰিব নোৱাৰিম নেকি। ইয়াৰ উপৰিও আৰু কিছু প্ৰশ্ন আছিলে, বিশেষকৈ HS পাছ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে যি ইচ্ছানুদয় স্কলাৰশ্বিপ দিয়ে সেই স্কলাৰশ্বিপ ছাত্ৰ-ছাত্ৰীসকলে পাবনে নাপায় বা প্ৰজ্ঞান ভাৰতী যিটো স্কিম সেই স্কিমৰ আন্ডাৰত ছাত্ৰ-ছাত্ৰীসকলে স্কুটি পাবনে নাপায় এনেকুৱা ধৰণৰ প্ৰশ্নবোৰে ছাত্ৰ-ছাত্ৰী তথা অভিভাৱকসকলক ব্যতিব্যস্ত কৰি তুলিছিলে। লগতে ছাত্ৰ-ছাত্ৰীসকলে এতিয়াও বহুতে কমেন্ট কৰি সুধি আছে যে তোমালোকে যিটো বিষয়ত মেজৰ ল'ম বুলি ভাবিছিলা সেই মেজৰ লোৱা বিষয়টো এই B.ed বা 4 বছৰীয়া যিটো ইন্টিগ্ৰেটেড B.ed কোৰ্স এই কোৰ্সটো কৰিলে ল'ব পাৰিবা নে নাই সেই সম্পৰ্কত তোমালোকে জানিব পাৰিবা আজি ভিডিওটোৰ জৰিয়তে। প্ৰথম কথা যে 4 বছৰীয়া B.ed যিটো পাঠ্যক্ৰম হয় এই পাঠ্যক্ৰমটো ইন্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰামৰ জৰিয়তে অনা হৈছে। ইন্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰামৰ জৰিয়তে বহুতো প্ৰগ্ৰাম ইতিমধ্যে লোৱা হৈছে যিবিলাকৰ জৰিয়তে এবছৰীয়া B.ed, 2 বছৰীয়া B.ed, 4 বছৰীয়া B.ed বা M.ed কেনেকৈ কৰিব, পাৰ্ট টাইম M.ed কেনেকৈ কৰিব, ফুল টাইম M.ed ৰ বাবে গাইডলাইনছ কি এই গোটেই কথাখিনি ইয়াত উল্লেখ আছে। ইন্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰামটোৰ জৰিয়তে যেহেতু নেশ্যনেল কমন এন্ট্ৰেন্স টেষ্টটো আয়োজন কৰা হ'ব। মানে 4 বছৰীয়া B.ed ডিগ্ৰী যদি তোমালোকে কৰিব খোজা তেতিয়াহলে অনলাইন কৰিব লাগিব। অনলাইন যেহেতু ফেব্ৰুৱাৰী মাহৰ লাষ্টৰ পৰাই আৰম্ভ হৈছিলে, 16 মাৰ্চ লাষ্ট ডেট আছিলে আৰু এতিয়া সেই লাষ্ট ডেটটো এক্সটেন্ড কৰি 31 মাৰ্চ কৰা হৈছে। যিসকল ছাত্ৰ-ছাত্ৰী এতিয়াও এপ্লাই কৰা নাই তেওঁলোকে এপ্লাই কৰিব পাৰিবা। এপ্লাই কেনেকৈ কৰিবা, এপ্লাই কৰোঁতে কিমান তোমালোকৰ ফিজ লাগিব, সাবজেক্ট কি আছে, কেনেকৈ তোমালোকে পেপাৰবোৰ নিৰ্বাচন কৰিবা সম্পূৰ্ণ কথাখিনি মই ইতিমধ্যে আলোচনা কৰিছো। তোমালোকে মোৰ ফেচবুকৰ যিটো জ্যোতিৰেখা গোস্বামী প্ৰফাইল তাতো চাব পাৰা বা তোমালোকে মোৰ ইউটিউবৰ যিটো JRG টিউটোৰিয়েল ব্লগ চেনেল হয় তাতো গৈ সম্পূৰ্ণ তথ্যখিনি চাব পাৰা। আৰু যদি কিবা তোমালোকৰ জানিব লগা থাকে তেতিয়া কমেন্ট কৰিও জনাব পাৰা। যিসকল অভিভাৱক বা ছাত্ৰ-ছাত্ৰী এতিয়াও ভাবি আছা যে B.ed ডিগ্ৰী বা BSc B.ed বা BCom B.ed এই কোৰ্সটো যদি কৰা হয় তেতিয়াহলে তোমালোকৰ লাভ কি হ'ব। ইয়াত ডাঙৰ লাভ এটাই হ'ব, সেইটো হ'ল কি 4টা বছৰৰ পাছত তোমালোকে এটা চাকৰিৰ বাবে উপযুক্ত হিচাপে নিজকে থিয় কৰাব পাৰিবা। মানে আমাৰ অসমতেই হওক বা ভাৰতৰ গোটেই শিক্ষা ব্যৱস্থাত জেনেৰেল যিবিলাক আমাৰ কোৰ্স হয় সেই কোৰ্সখিনি কৰাৰ পাছত আমি সদায় এক্সট্ৰা যিকোনো ধৰণৰ ডিপ্লোমা কোৰ্স কৰিবলগীয়া হয়, সাৰ্টিফিকেট ল'বলগীয়া হয়, যিবোৰ লোৱাৰ পাছতহে তোমালোকে যিকোনো ধৰণৰ এটা চাকৰিৰ বাবে এপ্লাই কৰিব পাৰিবা। যদি জেনেৰেল এজন ষ্টুডেণ্টে টিচাৰৰ বাবে এপ্লাই কৰিব খোজে তেতিয়াহলে তেওঁ BA কৰাৰ পাছত B.ed ডিগ্ৰী কৰিব লাগিব। B.ed ডিগ্ৰী তেওঁ লোৱাৰ পাছতহে টেট এক্সামৰ বাবে মানে টিচাৰ এলিজিবিলিটি টেষ্টৰ বাবে এপ্লাই কৰিব পাৰে। এজন ছাত্ৰই জেনেৰেল যেতিয়া গ্ৰেজুৱেশ্যন কৰিব তেতিয়া তেওঁ 3 বছৰ আকৌ 2টা বছৰ তেওঁ B.ed কৰি পেলাই বা MAও কিছুমানে কৰিহে কি হয় এই টেট দিবৰ বাবে উপযুক্ত হয়। বৰ্তমান যেহেতু গ্ৰেজুৱেশ্যনত 4 বছৰ হ'ব সেইটো সকলোৱে তোমালোকে জানা, গতিকে 4টা বছৰত তোমালোকে কি কৰিব পাৰিবা B.ed ডিগ্ৰীটো গ্ৰহণ কৰিব পাৰিবা। মানে 4টা বছৰতো আমি জানো যে ইয়াতো এটা সিস্টেম আছে যে এটা বছৰত তোমালোকে সাৰ্টিফিকেট পাবা, দ্বিতীয় বছৰত ডিপ্লোমা পাবা, তৃতীয় বছৰত ডিগ্ৰী পাবা, চতুৰ্থ বছৰত তোমালোকে ৰিচাৰ্চ উইথ ডিগ্ৰী যিখন সাৰ্টিফিকেট সেইখন পাবা। গতিকে 4টা বছৰ কমপ্লিট কৰাৰ পাছতহে তোমালোকে কি কৰিব পাৰিবা B.ed কৰিব পাৰিবা। মানে আকৌ এটা বছৰ যেহেতু B.ed এতিয়া এটা বছৰ হ'ব আকৌ এবছৰীয়া B.ed কৰিব পাৰিবা। এতিয়া ইয়াত যেহেতু তোমালোকক দেখ 5টা বছৰ লাগি যাব, কিন্তু তোমালোকে যদি এই ইন্টিগ্ৰেটেড B.ed কোৰ্সটো কৰা
তেতিয়া 4টা বছৰতে তোমালোকে গ্ৰেজুৱেশ্যনো ল'ব পাৰিবা লগতে বিএডো কমপ্লিট কৰিব পাৰিবা ইন্টিগ্ৰেটেড বিএড প্ৰগ্ৰামটো হ'ল এটা প্ৰফেশ্যনেল কোৰ্স কিন্তু কথাটো মন কৰিবা এইটো প্ৰফেশ্যনেল কোৰ্স কিন্তু এই কোৰ্সটো এনেকুৱা নহয় যে তুমি এনেকুৱা ধৰণৰ প্ৰফেশ্যনেল কোৰ্স এটা কৰিছা যিটোৰ কোনো স্থায়িত্বতা নাই বা যিটোৰ কোনো ইম্পৰ্টেন্স নাই সেইটো কিন্তু নহয় মানে ইয়াৰ ইম্পৰ্টেন্সটো যথেষ্ট বেছি হয় মাত্ৰ ইয়াত এটা কথা ঠিক তোমালোকে জেনাৰেল গ্ৰেজুৱেশ্যন কৰোঁতে যিমান টকা খৰচ হ'ব তাতকে ইয়াত অলপ বেছি টকা খৰচ হ'ব যেহেতু এটো প্ৰফেশ্যনেল কোৰ্স হয় যিসকলে শিক্ষকতা কৰিম বুলি ভাবা তেওঁলোকৰ বাবে কোৰ্সটো যথেষ্ট গুৰুত্বপূৰ্ণ হয় কিন্তু কথাটো এনেকুৱাও নহয় যে বিএ বিএড ডিগ্ৰী কৰিলে তুমি শিক্ষকতাই কৰিবা মাত্ৰ শিক্ষকতাৰ বাবে তুমি উপযুক্ত হিচাপে এখন সাৰ্টিফিকেট লৈ থব পাৰিবা ইয়াৰ পাছত তুমি মাষ্টাৰ কৰিব পাৰা এমএড কৰিব পাৰা নেট স্লেট দি তুমি প্ৰফেছৰ চাকৰিৰ বাবেও নিজকে উপযুক্ত হিচাপে গঢ়িব পাৰা ইয়াৰ উপৰিও ইউপিএসসি এপিএসসি যি পোষ্টতে তুমি এপ্লাই নকৰা কিয় সকলো পোষ্টৰ বাবে তুমি উপযুক্ত হ'বা বৰ্তমান যেহেতু ভাৰতবৰ্ষত এটা কথা দেখা গৈছে যে শিক্ষিত নিবনুৱাৰ সংখ্যা যেহেতু দিনে দিনে বাঢ়ি গৈছে মানে শিক্ষিত নিবনুৱা ইমান বেছি আছে যে এপইন্টমেন্টৰ ক্ষেত্ৰত বিজ্ঞানসন্মতভাৱে চৰকাৰে কোনো ধৰণৰ পলিচি এতিয়ালৈকে প্ৰস্তুত কৰিব পৰা নাই কিন্তু এই এনইপিৰ জৰিয়তে মানে নিউ এডুকেশ্যন পলিচিৰ জৰিয়তে এনেকুৱা ধৰণৰ হেতু কাৰণে কিছুমান কোৰ্স অনা হৈছে যিবিলাক কোৰ্সৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে শিক্ষা গ্ৰহণ কৰাৰ পাছতে বা প্ৰফেশ্যনেল কোৰ্স বিলাক কৰাৰ পাছতে যাতে তেওঁলোকে নিযুক্তি লাভ কৰাত সম্ভৱ হয় গতিকে যিসকল ছাত্ৰ ছাত্ৰীৰ শিক্ষকতাৰ বাবে মন নাই বা তেওঁলোকে অন্যান্য ডিগ্ৰী গ্ৰহণ কৰিব খোজে তেওঁলোকে এই কোৰ্সটো কৰিব নালাগে কিন্তু যিসকলে ভাবি আছে যে মই শিক্ষক হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব খোজো তেওঁলোকৰ বাবে 4 বছৰীয়া এই বিএড ডিগ্ৰীটো কিন্তু যথেষ্ট গুৰুত্বপূৰ্ণ হয় এটা কথা মন কৰিবা যে এই 4 বছৰীয়া বিএড কোৰ্সটো তেতিয়াহে তোমালোকে কৰিব পাৰিবা যেতিয়া তোমালোকে নেশনাল কমন এন্ট্ৰেন্স যেটো টেষ্ট হয় সেই টেষ্টত উত্তীৰ্ণ হ'বা নেশনাল কমন এন্ট্ৰেন্স টেষ্টৰ বাবে অনলাইনৰ লাষ্ট ডেট 31 মাৰ্চলৈ ইতিমধ্যে বৃদ্ধি কৰা হৈছে যিসকলে এতিয়াও অনলাইন কৰা নাই তেওঁলোকে অনলাইন কৰিব পাৰা আজিলৈ ইমানেই ধন্যবাদ